নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল মোৰ অন্যথা ভিডিঅ'লৈ আজি পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোকে সকলোৱে ৰু এছ আই এছ আই এক্সামৰ ৰিজাল্টৰ কাৰণে তাৰ ওপৰত এই ভিডিঅ'টো বনাইছোঁ কাৰ্ড অফ মাৰ্ক আৰু ৰিজাল্টৰ ওপৰত আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি শেষলৈ চাই থাকিবা সকলোৰে মনত এটা প্ৰশ্ন যে আমাৰ কাৰ্ড অফ মাৰ্কটো কিমান কেতিয়া মাৰিব ফিজিকেলৰ কাৰণে চোৱা বন্ধু বান্ধৱীসকল যোৱাকালি এজন মোৰ লগৰ আছিল ছেকেণ্ড এ পি বি এন হেডকোৱাৰ্টাৰৰ কাষতে থাকে তেওঁ আৰু তেওঁ মেছেজ কৰি কৈছিল যে এচ আই একজামটো আজি দহ তাৰিখ ন দহ তাৰিখতে দিয়াটো সম্ভাৱনা এটা আছে তেওঁক এজন অসম আৰক্ষীৰ লগত কৰ্মৰত অফিচাৰ এজনে কৈছিল আৰু মোক কালি মই বেলেগ কথা পাতিছিলোঁ তাৰ লগত মানে তেওঁ মোক মেছেজ কৰিছিলে যে এচাৰ এক্সামটো দিয়াটো সম্ভাৱনা আছে দহ তাৰিখে সেই উপলক্ষে মই ভিডিঅ'টো বনাইছোঁ আৰু কাটআটো কিমান যোৱাৰ সম্ভাৱনা আছে সেই সকলো কথাই ক'ম আলোচনা কৰিম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি শেষলৈ চাই থাকিবা সেই হিচাপত চালে মানে বন্ধু বান্ধৱীসকল আপোনালোকে সিমানো নাম্বাৰ নাপায় সিমান কম এটা মিডিয়াম নাম্বাৰতে পাব জেনেৰেলখিনি ফিফটি ফাইভ ছিক্সটিৰ ভিতৰত এটা কাৰ্ড আপ যাব পাৰে জেনেৰেলৰ কাৰণে জেনেৰেল কাষ্টৰ যোনখিনি ল'ৰা ছোৱালী আছে ইউ বি এছ আই যোনটো ইউ বি এছ আই দেই নেক্সটটো অ' বি চি আৰু এম অ' বি চি সকলৰ কাৰণে ফিফটি ফিফটি ফাইভৰ ভিতৰত এটা কাৰ্ড অফ মাৰ্ক বনিব পাৰে অনুমান কৰা হৈছে আলোচনা কৰা হৈছে এছ চিসকলৰ কাৰণে ফৰ্টি নাইন আৰু ফিফটি ফ'ৰৰ ভিতৰতে এটা যাব পাৰে এছ টি এইচসকলৰ কাৰণে ফৰ্টি এইট ফিফটি থ্ৰি ভিতৰত এটা কাৰ্টপ বনোৱাৰ সম্ভাৱনা আছে আৰু শেষত এছ টি পি সকলৰ কাৰণে ফৰ্টি নাইন ফিফটি ফ'ৰৰ ভিতৰত এটা কাট অফ বনোৱাৰ সম্ভাৱনা আছে মানে আমি আলোচনা কৰিছোঁ কেনেকুৱা কেনেকুৱা ধৰণৰ কাৰ্ডআপ যাব পাৰে এছ আইখিনি ঠিক আছে নেক্সট হৈছে কামাণ্ডো এছ আই নেক্সট কামাণ্ডো এছ আই কামাণ্ডো এছ আইটো ইমান বেছি নাযায় বন্ধু বান্ধৱীসকল ইমানো বেছি নম্বৰ নাপায় কিয়নো নিগেটিভ মাৰ্কিং আছিলে ন পৰীক্ষাত সেইকাৰণে জেনেৰেলখিনিয়ে ফিফটি আৰু ফিফটি ফাইভৰ ভিতৰত এটা কাৰ্টআপ যাব পাৰে জেনেৰেল কাষ্টৰ ল'ৰা ছোৱালীৰ কাহিনীৰ কাৰণে এম অ' বি চি আৰু অ' বি চিসকলৰ কাৰণে ফৰ্টি নাইন আৰু ফিফটি ফিফ্টত ফিফটি ফ'ৰৰ ভিতৰত এটা কাৰ্টআপ বনিব পাৰে এছ চি সকলৰ কাৰণে ফৰ্টি এইট ফিফটি ফ'ৰৰ ভিতৰত যাব পাৰে এছ টি এইচসকলৰ কাৰণে ফৰ্টি ফাইভ ফিফটি থ্ৰি ভিতৰত এটা যাব পাৰে এছ টি পি সকলৰ কাৰণে ফৰ্টি ফি ফিফটিৰ ভিতৰত এটা যাব পাৰে আৰু কামাণ্ডুৱে চাইডো বহুতখিনি হাৰ্ড ৱৰ্ক কৰিব লাগিব ফিজিকেলৰ কাৰণে আৰু ল'ৰা মই ভবাত তাত প'ষ্ট কিছুমান খালী হৈ যাব ৰৈ যাব যেনে লাগে কিয়নো ফ'ৰ পইণ্ট এইট কিলোমিটাৰ মৰাটো সিমান সম্ভাৱনা নাই ন আৰু ডিগ্ৰী ল'ৰাখিনিয়ে সিমান ফিজিকলৰ প্ৰতি সিমান হাৰ্ডৱৰ্ক কৰিব নোৱাৰে মানে সিহঁতে অলপ আৰাম ধৰণৰ এনেকুৱা ধৰণৰ জববিলাক বিচাৰে সকলোৱে মই জানো মানে সেইকাৰণে মানে এই কথাখিনি আলোচনা কৰা হৈছে কেনেকুৱাকৈ কাটা পতা যাব পাৰে আপোনালোকৰ লগত মই কোনো টিচাৰ নহয় খালী মই কনফাৰ্ম কৰি কথাটো ক'বলৈ ইমানখিনিয়ে যাব বুলি তাৰমানে এনেকুৱাকৈ এটা বনিব পাৰে মানে তেনেকৈ আলোচনা কৰা হৈছে আৰু আপোনালোকে যদি ৰিজাল্টটো দিয়ে আজি ভালেই হ'ব আপোনালোকৰ কাৰণে ফিজিকেলটো সোনকালে হ'ব ভাইবাৰটো সোনকালে হ'ব আৰু আগন্তুক যোনখিনি ল'ৰা ছোৱালী আছে এ বি ইউ বি কামাণ্ডো এ বি তেওঁলোকক কৈছোঁ তোমালোকৰ প্ৰিপেৰেচন চলোৱা চাইক'মেট্ৰিক টেষ্ট আৰু ভাইবাৰৰ কাৰণে এই মাহটোৰ ভিতৰতে সম্ভাৱনা আছে পতাটো আৰু অফিচিয়েল ৱেবছাইটৰ যোনটো চাইট আছে ৰিজাল্ট পৰ্টেল তাততো চাফাকৈ ধৰিছে সকলোৱে চাই আছা এতিয়ালৈকে একো আপডেট অহা নাই মানে ঘপককৈ আপডেট আহি যাব আৰু লগে লগে পাতি দিব সেইবাবে নিজে সাজু হৈ থকাটো অতি প্ৰয়োজনীয় এইটোৱে আছিল এটা সৰু সুৰা ইনফৰ্মেশ্যন যদি ৰিজাল্টটো দিয়ে ভাল লাগিব নিদিলে মানে দুটামান অপেক্ষা কৰিব লাগিব ঠিক আছে বন্ধু বান্ধৱীসকল আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যদি ভিডিঅ'টো ভাল পালা লাইক এটা মাৰিবা আৰু কমেণ্ট কৰিবা তলত শ্বেয়াৰ কৰিবা সকলোৱে জয় অসম জয় অসম পুলিচ জয় কামাণ্ডো